এইবোৰ হৈছে ঘৰৰ টিয়া। নমস্কাৰ, আই স্বাগতম জনাইছো মোৰ চেনেলৰ আজিৰ নতুন অন্য এটা ব্লগ লৈ। আজিৰ ভিডিঅ'টো হৈছে দাদা আৰু ভণ্টিয়ে ৰোৱা তিয়ঁহৰ গছ কেইটা মই দেখুৱাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। ঘৰৰ গছৰ তিয়ঁহ খাই ভাল লাগে। এইটো ভিডিঅ' কৰিছে ভণ্টিয়ে আৰু দাদাই তিয়ঁহ ছিঙি আছে। আৰু এইবোৰ হৈছে পাত শাক, পাতা শাক ভাজি খাই ভাল লাগে। এয়া আৰু এইবোৰ হৈছে অল শাক, কলাধাৰীটো। এইটো থাকে পাহাৰত, থাকে আমাৰ ঘৰৰ বাৰীতে আছে। এয়া এইটো বৰা বনাই খায়, ভাজিও খায়। মোৰ চেনেলত যদি আজি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো অল কৰি ল'ব, তেতিয়া মই আপলোড কৰা ভিডিঅ'বোৰ প্ৰথমে পাই যাব। এয়া তিয়ঁহ ছিঙিলে। তিয়ঁহবোৰ সৰু নহয়, ডাঙৰে হৈছে। ভিডিঅ'টো চাই কেনেকুৱা লাগিল, ভাল লাগিলে এটা লাইক কৰিব আৰু কেনেকুৱা হৈছে কমেণ্ট এটা কৰিব। আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। আজি বাই।